এটা খবৰ জনাবলৈ ওলাইছো কিছু সময়ৰ পূৰ্বৰ এটা ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাটোৰ নিশ্চয় এঘণ্টাই হয়তো সম্পূৰ্ণ হোৱা নাই এই ঘটনাটো সংঘটিত হৈছে গোৱালপাৰাত আৰু গোৱালপাৰাত এতিয়া দেখিবলৈ পোৱা গৈছে যে এতিয়া আজি যদি আমি ভালকৈ চাওঁ 48 ঘণ্টাত দুটাকৈ তিনিটাকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু দুটাকৈ আমি ইতিমধ্যে কৈছোঁ কিছু অপকৰ্মৰ ঘটনা সংঘটিত হৈছে এইবাৰ যিটো ঘটনা সংঘটিত হৈছে সম্পূৰ্ণ চিনেমা কাইদাৰে সংঘটিত হৈছে ঘটনাটো সংঘটিত হৈছে হলমাৰিত বুলি ইতিমধ্যে জানিব পৰা গৈছে হলমাৰিলে আহি থকা সময়তে এই ঘটনাটো সংঘটিত হৈছে এগৰাকী ব্যৱসায়িক আক্ৰমণ কৰে কোনো দুৰ্বৃত্তই আৰু থিতাতে নিহত হয় ব্যৱসায়ীগৰাকী কেনেকৈ ঘটনাটো সংঘটিত হৈছে শুনিলে আচৰিত লাগিব একেবাৰে চিনেমা কাইদাৰে এই ঘটনাটো সংঘটিত হৈছে এগৰাকী ব্যৱসায়ী তেওঁৰ ব্যৱসায় সূত্ৰে তেওঁৰ বাহনখনত পুত্ৰ আৰু বাহন চালকৰ সৈতে অৰ্থাৎ ড্ৰাইভাৰৰ সৈতে তেওঁ ধূপধৰাৰ পৰা হলমাৰি দিশে আহি আছিলে অৰ্থাৎ তেওঁলোকে এতিয়া তালৈ তেওঁলোকে যি তেওঁলোকৰ যিহেতু তেওঁ ব্যৱসায় কৰে গতিকে সেই বস্তু নিবৰ বাবে এনে দিবৰ বাবে এনেকুৱা ধৰণৰ এটা কাৰণত তেওঁ ধূপধৰাৰ পৰা হলমাৰিলে আহি আছিলে আৰু ঘটনাটো সংঘটিত হৈছে ঠিক 9 বজাৰ পূৰ্বে অৰ্থাৎ যদি চোৱা যায় 8:30 বজাৰ মানত এই ঘটনাটো সংঘটিত হৈছে একেবাৰে নিশা বুলিও ক'ব নোৱাৰি যে বোলে মাজনিশা ঘটনাটো সংঘটিত হৈছে গতিকে তেনেকুৱা এটা সময়ছোৱাত কোনো নাথাকিব পাৰে এনেকুৱা নহয় ঠিক 8:30 বজাৰ মানত এই ঘটনাটো সংঘটিত হৈছে তেওঁলোক তিনিগৰাকী সেই দিশেৰে আহি আছিলে আৰু আহি থকা সময়ছোৱাতে হঠাৎ এখন আল্ট' বাহন মুখামুখি হয় আল্ট' বাহনখনে এটা মন্দিৰৰ কাষত তেওঁলোকক ৰখাই তেওঁলোকে তাৰে দুজন প্ৰৱেশ কৰে এওঁলোকৰ বাহনত প্ৰৱেশ কৰিছে আৰু এওঁলোকে যোৱা সেই বাহনখন প্ৰৱেশ কৰি তেওঁলোকে কয় গাড়ীখন ৰখাই প্ৰৱেশ কৰি কয় যে আপোনালোকে আমি কোৱা মতে যাব লাগিব আৰু যিহেতু আপোনালোকে আমাৰ ছাগলী মাৰি থৈ আহিছে গতিকে তাৰ ক্ষতিপূৰণ দিব লাগিব আৰু এই কথা শুনি তেওঁলোক আচৰিত হৈ পৰে যে ছাগলী কেতিয়া তেওঁলোকে মাৰি থৈ আহিছে বা ক্ষতিপূৰণৰ কথা যেতিয়া তেওঁলোকে এটা অনুমান কৰি ল'লে যে হয়তো এটা ডকাইতি কাণ্ড সংঘটিত হ'বলৈ গৈ আছে গতিকে সেই যেতিয়া দুফালৰ পৰা দুজন বাহনখনত তেওঁলোকৰ সোমাই পৰিছে গতিকে তেওঁলোকে নিশ্চিতভাৱে সেইখিনি সময়ছোৱাত তেওঁলোকে ভয় খাইছে আৰু বাহনখন এখন পথাৰৰ দিশে লৈ গৈ আছে গতিকে এইখিনি কথা এতিয়ালৈকে অৱশ্যে আৰক্ষীৰ তৰফৰ পৰাও কোৱা হোৱা নাই এই কথাখিনি এই মুহূৰ্তলৈকে এতিয়া 10 বাজিছে গতিকে এই 10 বাজিবৰ সময়ছোৱাটো কিন্তু পৰিয়ালৰ লোকৰ পৰাও কোৱা হোৱা নাই এই কথাখিনি কৈছে তেওঁক চিকিৎসা প্ৰদান কৰা চিকিৎসকগৰাকীয়ে অৰ্থাৎ চিকিৎসা প্ৰদান কৰিবলৈ চিকিৎসকগৰাকীয়ে নাপালেই কিন্তু তেওঁৰ হাতত সেইখিনি খবৰ আছিলে যেতিয়া ততাতৈয়াকৈ লৈ অনা হৈছিলে অশোক গোৱেল নামৰ যিগৰাকী ব্যৱসায়ীগৰাকীক লৈ অনা হৈছিলে চিকিৎসালয়লৈ আৰু অসামৰিক চিকিৎসালয়ত অনাৰ পিছতে তেওঁলোকে অনাৰ পূৰ্বেই আচলতে তেওঁৰ মৃত্যু হৈছিল বুলি ইতিমধ্যে চিকিৎসকগৰাকীয়ে ঘোষণা কৰিছে তেওঁ কৈছে যে এটা গুলী লাগিছে মূৰত কিন্তু গুলীটো এক্সিট পইণ্ট তেওঁলোকে নাই দেখা অৰ্থাৎ হয়তো যিটো মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টত এই কথাখিনি ওলাই পৰিব গুলীটো হয়তো ভিতৰতে আছে গতিকে সেই তেওঁলোকে দেখিছে যে এণ্ট্ৰি পইণ্ট আছে এক্সিট পইণ্ট নাই সেই কথাখিনি চিকিৎসকগৰাকীয়ে কৈছে আৰু চিকিৎসকগৰাকীক পুত্ৰ অশোক গোৱেলৰ পুত্ৰই অৰ্থাৎ ব্যৱসায়ীগৰাকীৰ পুত্ৰই যিখিনি কথা কৈছে সেইখিনি কথা থুলমূলকৈ চিকিৎসকগৰাকীয়ে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিছে গতিকে সেই সূত্ৰে এই ঘটনাটো এনেধৰণে সংঘটিত হৈছিল যে তেওঁলোকে ধূপ ধৰাৰ পৰা শলমাৰিলৈ আহি আছিল গোৱালপাৰাৰ খবৰ এয়া আহি থকা সময়ছোৱাতে আগভেটি ধৰে এখন আল্ট' বাহনে আল্ট' বাহনখনৰ পৰা দুজন আৰোহী এওঁলোকৰ বাহনখনত প্ৰৱেশ কৰি কয় যে আপোনালোকে আমি কোৱা মতে যাব লাগিব কাৰণ আপোনালোকে আমাৰ ছাগলী মাৰি থৈ আহিছে তাৰ ক্ষতিপূৰণ দিব লাগিব এওঁলোক আচৰিত হৈ যায় আৰু এই কথাখিনিৰ মাজতে বাহনখনেও ঠিক তেওঁলোকে কোৱা দিশেৰে যাবলৈ আৰম্ভ কৰে ঠিক পথাৰৰ মাজতে নিৰ্জন ঠাইলৈ বাহনখন লৈ গৈ থকা সময়ছোৱাতে তেওঁৰ পকেটত তেওঁৰ হাতত যিখিনি অশোক গোৱেলৰ হাতত যিখিনি টকা পইচা আছিলে সেই টকা পইচা ধন উলিয়াই তেওঁলোকে অশোক গোৱেলক গুলিয়াই থৈ সেই বাহনখনৰ পৰা জাঁপ মাৰি নামি দিয়ে এতিয়া তাত ৰক্ষা পৰে পুত্ৰ আৰু চালকগৰাকী আৰু ততাতৈয়াকৈ চালকগৰাকীয়ে বাহন ঘূৰাই অসামৰিক চিকিৎসালয়ত আনি অশোক গোৱেলক ভৰ্তি কৰাবলৈ আনে ভৰ্তি কৰোৱাৰ পূৰ্বেই ইতিমধ্যে অশোক গোৱেলৰ মৃত্যু হৈছে বুলি চিকিৎসকে ঘোষণা কৰে এই গোটেই ঘটনাটোত এতিয়া পৰিয়াললৈকে সন্দেহ কৰিছে চালকগৰাকীক অৰ্থাৎ বাহন চালকগৰাকীক যে হয়তো তেওঁ এটা পৰিকল্পনা কৰিছিল হয়তো সেইবাবে সেই পথেৰে আহি থকা সময়ছোৱাত সেই পৰিকল্পনাৰ মৰ্মে চালকগৰাকীয়ে এনেধৰণে অন্য লোকৰ হতুৱাই এই কাণ্ডটো সংঘটিত কৰিছে বুলি পৰিয়ালৰ লোকে সন্দেহ কৰিছে অশোক গোৱেলৰ পৰিয়ালৰ লোকে সন্দেহ কৰিছে পুত্ৰ বৰ্তমান সুস্থ অৱস্থাত নাই কাৰণ তেওঁ ইমান বেছি শক হৈ গৈছে বা এই গোটেই তাৰ চকুৰ সন্মুখতে যেতিয়া পিতৃক এনেধৰণে আক্ৰমণ কৰাৰ ঘটনা সংঘটিত হৈছে থিতাতে পিতৃ নিহত হৈছে গতিকে এই গোটেই কথাখিনি তেওঁক ইমান এটা এনেকুৱা ধৰণৰ পৰিৱেশৰ মাজত তেওঁ সুমুৱাই পেলাইছে যে তেওঁ কথা ক'ব পৰা অৱস্থাতেই নাই আৰু যিখিনি কথা তেওঁ কৈছে সেই কথাখিনি মতে এই এনেধৰণে তেওঁ এইখিনি কথাই কৈছে যিখিনি তেওঁ খুব ভালকৈ স্পষ্ট ৰূপত ক'ব পৰা নাই তেওঁ মাথো কৈছে যে ব্যৱসায়িক সূত্ৰে দোকানলৈ বস্তু আনিবৰ বাবে তেওঁলোক আহি আছিলে ধূপধৰাৰ পৰা তেওঁলোকে শলমাৰি দিশলৈ আহি থাকোঁতে হঠাৎ এখন
আল্টো বাহনে আগভেটি ধরে তেওঁলোকৰ বাহনত প্ৰৱেশ কৰে তেওঁলোকৰ হাতত যিখিনি টকা পয়সা আছে সেই টকা পয়সাখিনি লয় লৈ পেলাই গুলিয়াই থৈ গুচি যায় গতিকে এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হৈছে গোৱালপাৰাত গতিকে এই ক্ষেত্ৰত আচলতে যে প্ৰায় এনেকুৱা ধৰণৰ ঘটনা এতিয়া আমি দুই তিনিটা ঘটনাৰ কথা কৈছোঁ গোৱালপাৰাত বাকী দুটা কথা আপোনালোকে ইতিমধ্যে জানিছে যে কেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে এগৰাকী 70 বছৰীয়া বৃদ্ধাৰ ওপৰত অপকৰ্ম কৰাৰ দৰে ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ এজন অভিযুক্তক আজি জেৰা চলাই আছিলে আজি আজিজুৰ ৰহমান এটা নামৰ এটা অভিযুক্তক অভিযুক্ত বুলি ইতিমধ্যে নিশ্চিতি প্ৰদান কৰা নাছিলে আৰক্ষীয়ে কিন্তু বৃদ্ধাগৰাকীয়ে যে কামুৰিছিল সেই কামোৰাৰ আঘাত সেই দাগ আৰক্ষীয়ে পাইছিল আজিজুৰৰ গাত আজিজুৰৰ হাতত গতিকে আজিজুৰক জেৰা চলাই থকা সময়ছোৱাতে হল যেতিয়া এই ঘটনাটো সংঘটিত হল গোৱালপাৰা আৰক্ষী তালৈ দৌৰ মাৰিবলগীয়া হল তাত ব্যস্ত হৈ পৰিল গতিকে আজিজুৰক যেতিয়া অধীক্ষকৰ কাৰ্যালয়ত জেৰা চলাই আছিল সেই জেৰা হয়তো আধাতে সামৰিব লগা হৈছে গতিকে সেয়া অৰ্ধসমাপ্ত হৈ থাকোঁতে এফালে আন এটা ঘটনা সংঘটিত হৈছে য'ত গোৱালপাৰা আৰক্ষী ব্যস্ত হৈ পৰিবলগীয়া হল এতিয়া বৰ্তমান গোৱালপাৰা আৰক্ষীয়ে এই গোটেই ঘটনাটোৰ তদন্ত আৰম্ভ কৰিছে আৰু এক প্ৰকাৰ ক'বলৈ গ'লে দুষ্কৃতিকাৰীৰ অভিযানত নামি পৰিছে গোৱালপাৰা আৰক্ষী আৰু কম সময়ৰ ভিতৰতে এই দুষ্কৃতিকাৰীক আটক কৰিব বা গ্ৰেপ্তাৰ কৰিব বুলিও ইতিমধ্যে এক প্ৰকাৰ আশা কৰিব পাৰি কিন্তু যিয়ে নহওক কাৰণ অপৰাধী বা এয়া এটা পূৰ্ব পৰিকল্পিত কথা বুলিও ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে যদিহে চালকগৰাকীক সন্দেহ কৰিছে নিশ্চিতভাৱে চালকগৰাকীক জেৰা চলোৱা হ'ব আৰু হয়তো যদি চালকগৰাকী জড়িত আছে হয়তো তথ্য ওলাব পাৰে তাৰ বাবে অপেক্ষা কৰিব লাগিব কিন্তু কথাটো হৈছে যে নিৰাপত্তা সুৰক্ষা এই গোটেই কথাবোৰ কলৈ গ'ল গতিকে এই আইন শৃংখলাজনিত এটা পৰিস্থিতিৰ মাজত যেন সোমাই পৰিবলগীয়া হৈছে আমি যদি গুৱাহাটীতো চাওঁ প্ৰায় এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'বলৈ লৈছে আকৌ এবাৰ চেইনচুৰীৰ দৰে ঘটনা সংঘটিত হৈছে আকৌ এবাৰ ইটো সিটোকৈ বহুকেইটা ঘটনা সংঘটিত হৈছে আকৌ এবাৰ এতিয়া গোৱালপাৰাতে যদি তিনিটাকৈ ঘটনা সংঘটিত হৈছে গতিকে এনেকুৱা ধৰণৰ ঘটনাবোৰ এতিয়া প্ৰায় সংঘটিত হ'বলৈ ধৰিছে এই ক্ষেত্ৰত আৰক্ষীৰ এক প্ৰকাৰ মূৰৰ কামোৰণি হৈছে অপৰাধী কিন্তু আৰক্ষীয়েও এই ক্ষেত্ৰত কিমান সফল হ'ব গুৱাহাটীত এটাৰ এনেকুৱা ধৰণৰ ঘটনা চলিয়ে আছে এটা ৰঘুবেন্দ্ৰ গুপ্তাৰ যিটো কথা আমি কৈছোঁৱে যে ৰঘুবেন্দ্ৰ গুপ্তাৰ যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাটো চলি আছে তাৰ কোনো ধৰণৰ তাৰ ক্লু লাভ কৰিছে বা ইতিমধ্যে আটকো কৰা হৈছে এটা পৰিয়ালক আটক কৰিছে কিন্তু কাৰণ এতিয়ালৈকে জানিব পৰা নাই গতিকে কাৰণ এতিয়াও জানিব পৰা নাই কি কাৰণত এই ঘটনাটো সংঘটিত হ'ল সেই কাৰণ এতিয়ালৈকে আৰক্ষীয়ে উলিয়াবলৈ সক্ষম হোৱা নাই তাৰ মাজতে গোৱালপাৰাত এই ঘটনাটো সংঘটিত হৈছে এক প্ৰকাৰ যেন ইটোৰ পিছত সিটোকৈ অপৰাধ সংঘটিত হ'বলৈ ধৰিছে আৰু আনহাতে যেন ভয় নোহোৱা হৈছে এই অপৰাধীৰ ভয় নোহোৱা হৈছে ছাগলী মাৰি থৈ আহিছে বুলি ক্ষতিপূৰণ দিব লাগিব বুলি যদি এনেধৰণে ডকাইতি এতিয়া ডকাইতি বুলিয়ে ক'ব লাগিব যে এটা ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু ডকাইতি কাণ্ডটোত এগৰাকী ব্যৱসায়িক এগৰাকী ব্যৱসায়ীক তেওঁলোকে লক্ষ্য কৰি লৈছে আৰু তেওঁ শূন্য দূৰত্বৰ পৰা গুলিয়াইছে আৰু ব্যৱসায়ীগৰাকীৰ থিতাতে মৃত্যু হৈছে এয়া হৈছে গোৱালপাৰাৰ এই খবৰটো যিটো খবৰ আমি কৈছোঁ যে এই এক ঘণ্টা পূৰ্বৰ এটা ঘটনা ঠিক 8:30 বজাত এই ঘটনাটো সংঘটিত হৈছে গতিকে এক প্ৰকাৰ যেন এই সুৰক্ষা ব্যৱস্থাটোৰ ওপৰত আকৌ এবাৰ প্ৰশ্ন উত্থাপন হৈছে এনেকুৱা ধৰণৰ আৰু খবৰ আছে কিন্তু গোৱালপাৰাৰ এই আপডেটটো হয়তো আমি কাইলৈৰ ভিতৰত আৰু বহুখিনি আপডেট লাভ কৰিম সেয়াই হয়তো আৰক্ষীয়ে নিশ্চিতভাৱে যদিহে তদন্ত ক্ষিপ্ৰ গতিৰে আগবঢ়ায় তেতিয়াহ'লে কাইলৈ দিনটোৰ ভিতৰত বহুখিনি আপডেট আহি পৰিব আৰু এতিয়ালৈ বিদায় লৈছোঁ এই বাতৰিৰ পৰা কিন্তু ইয়াৰ পিছতে আমি লৈ আহিম সুনীল গগৈৰ আপডেট কাৰণ সুনীল গগৈ সন্দৰ্ভত কি আপডেট আছে সেয়াও এটা খবৰ গতিকে তেনেকুৱা কিছু খবৰ আমি লৈ আহিম আৰু কিছু সময়ৰ পাছতে এতিয়া বিদায় লৈছোঁ নমস্কাৰ।